নমস্কাৰ সকলো ছাত্ৰ ছাত্ৰীলৈ মোৰ শুভেচ্ছা জনালোঁ। আজি আমি পোহৰৰ প্ৰতিফলন পাঠটিৰ কেইটামান সাংখ্যিক সমস্যা সমাধান কৰিবৰ কাৰণে আগবাঢ়িছোঁ। আশা ৰাখিছোঁ তোমালোক আটাই ইয়াৰ পৰা উপকৃত হ'বা। এতিয়া ইয়াত অংক এটা লিখিছোঁ, অৱতল দাপোনৰ ফ'কাছ দৈৰ্ঘ্য 15 চেণ্টিমিটাৰ, দাপোনৰ পৰা 30 চেণ্টিমিটাৰ আঁতৰত ৰখা লক্ষ্যবস্তু এটাৰ অৱস্থান আৰু প্ৰকৃতি নিৰ্ণয় কৰা। অতি সহজ, অতি চিম্পল অংক এটা প্ৰথমতে আমি আৰম্ভ কৰিছোঁ। এতিয়া আমাক দাপোনখন দিছে কি, অৱতল দাপোন দিছে, আৰু ফ'কাছ দৈৰ্ঘ্য কিমান দিছে, 15 চেণ্টিমিটাৰ দিছে, আৰু লক্ষ্যবস্তুৰ দূৰত্ব কিমান দিছে, 30 চেণ্টিমিটাৰ দিছে। অৰ্থাৎ আমি এইটো ক'ব নোৱাৰোঁনে যে ফ'কাছ দৈৰ্ঘ্য যিহেতু 15 চেণ্টিমিটাৰ, লক্ষ্যবস্তুৰ দূৰত্ব যিহেতু 30 চেণ্টিমিটাৰ, গতিকে লক্ষ্যবস্তুটো ক'ত আছে, লক্ষ্যবস্তুটো আছে ফ'কাছত, ফ'কাছৰ দুগুণ দূৰত্বত আছে, অৰ্থাৎ ফাষ্ট কেন্দ্ৰত আছে। আমি যদি অৱতল দাপোনখন যদি এইধৰণে আমি যদি আঁকো, এইধৰণে যদি আঁকো, এইটো পি মেৰু, এইটো চেণ্টাৰ অফ কাৰ্ভেচাৰ, আৰু এইটো যদি এফ হয়, আমাক দিয়া আছে এফ 15 চেণ্টিমিটাৰ, এইখিনি ফ'কাছ দৈৰ্ঘ্য 15 চেণ্টিমিটাৰ দিয়া আছে। অৰ্থাৎ ফাষ্ট কেন্দ্ৰ কিমান হ'ব, 30 চেণ্টিমিটাৰ হ'ব ইয়াৰ পৰা ইয়ালৈকে, ফ'কাছৰ দুগুণ যিহেতু ফাষ্ট কেন্দ্ৰ, আৰু লক্ষ্যবস্তুটো ক'ত আছে, 30 চেণ্টিমিটাৰ আছে, অৰ্থাৎ লক্ষ্যবস্তুটো ক'ত আছে, ফাষ্ট কেন্দ্ৰত আছে। আমি এটা কথা জানো, লক্ষ্যবস্তু ফাষ্ট কেন্দ্ৰত থাকিলে প্ৰতিবিম্ব ফাষ্ট কেন্দ্ৰত গঠন হয় অৱতল দাপোনৰ ক্ষেত্ৰত, এই কথাটো আমি জানো। গতিকে আমি নিশ্চিত হ'লোঁ যে প্ৰতিবিম্বৰ দূৰত্ব কিমান হ'ব, 30 চেণ্টিমিটাৰ হ'ব। কিন্তু আমি অংকটো আমি কৰি দেখুৱাব লাগিব। এতিয়া কি ধৰণে কৰিম, কি ধৰণে কৰিম, চলুচন আমি সমাধান কৰিম। এতিয়া প্ৰথমতে দিয়া থাকিব, আমাক দিয়া আছে, কি দিয়া আছে, এফ ইজিকুৱেল, অৰ্থাৎ ফ'কাছ কিমান দিয়া আছে, 15 চেণ্টিমিটাৰ। এতিয়া কথাটো হ'ল 15 চেণ্টিমিটাৰ, অৱতল দাপোনৰ ক্ষেত্ৰত ফ'কাছ দৈৰ্ঘ্যক আমি নিগেটিভ বুলি লিখোঁ, -15 চেণ্টিমিটাৰ বুলি লিখোঁ। কাৰণ কি থাকিব, অৱতল দাপোনখনৰ, মই এইমাত্ৰ ছবিটো আঁকিছোঁ, অৱতল দাপোনখনৰ সন্মুখৰ ফালে ফ'কাছটো যিহেতু থাকে, গতিকে কাৰ্টেজীয় স্থান অনুসৰি ইয়াৰ ফ'কাছ দৈৰ্ঘ্যটো কি হ'ব, ফ'কাছৰ অৱস্থানটো কি হ'ব, ঋণাত্মক হ'ব। অৰ্থাৎ আমি কি লিখিম, এফ ইকুৱেল টু -15 চেণ্টিমিটাৰ। ইউ কিমান দি আছে, ইউ মানে লক্ষ্যবস্তুৰ দূৰত্ব কিমান দিয়া আছে, 30 চেণ্টিমিটাৰ দিয়া আছে, 30 চেণ্টিমিটাৰ। যিহেতু এইটো অৱতল দাপোনৰ ক্ষেত্ৰত ইউ কি হৈছে, লক্ষ্যবস্তুটো কি হৈছে, শূন্য স্থানৰ পৰা বাওঁফালে আছে, গতিকে ইয়াৰ মানটো হ'ব -30 চেণ্টিমিটাৰ, নিগেটিভ হ'ব। আৰু এটা কথা মনত ৰাখিবা যে লক্ষ্যবস্তুৰ দূৰত্ব উত্তল দাপোনেই হওক, অৱতল দাপোনেই হওক, উত্তল লেন্সেই হওক, অৱতল লেন্সেই হওক, লক্ষ্যবস্তুৰ দূৰত্ব সদায় নিগেটিভ হ'বই, নিগেটিভ আমি লিখিবই লাগিব। এতিয়া আমি কি উলিয়াব লাগিব, আমি ভি মান কিমান আমি উলিয়াব লাগে, ভি কিমান উলিয়াব লাগে। এতিয়া মই এইখিনি মচি দিছোঁ, এইখিনি মচি দিছোঁ যিহেতু ঠাই নাই, চাবা আমি ফৰ্মুলাটো কি জানো, 1/ভি প্লাছ 1/ইউ ইজ ইকুৱেল টু 1/এফ, এই কথাটো আমি জানো, 1/ভি প্লাছ 1/ইউ ইকুৱেল টু 1/এফ। আমি উলিয়াব লাগে কি, প্ৰতিবিম্বৰ দূৰত্ব যিহেতু উলিয়াব লাগে, ভি উলিয়াব লাগে, গতিকে ভি 1/ভিটো আমি বাওঁফালে ৰাখিলোঁ, 1/ভি ইজ ইকুৱেল টু 1/এফ -1/ইউ। এতিয়া আমি মান পাতিম, অকল এইখিনি মান পাতিম, মই কিমান হ'ব, ইজ ইকুৱেল টু 1/এফ মানে হৈছে 1/-15 -1/-30। ইয়াত মই ব্ৰেকেট লিখিম, কাৰণ এইটো যিহেতু মাইনাছ চিন আছে, আকৌ এটা যিহেতু মাইনাছ লিখিব লাগিব, সেইকাৰণে আমি ব্ৰেকেট লিখিম। ইয়াৰ পিছত কি লিখিম আমি, এই মাইনাছটো আগত লিখিলোঁ, -1/15, মাইনাছ আৰু মাইনাছ উঠাই দিলে প্লাছ হ'ব 1/30, এই কথাটো আমি জানো। এইখিনিও মচি দিলোঁ মই, বৰ্ষণ সৰু হৈছে কাৰণে অকণমান সমস্যা হৈছে বাৰু, যাই নহওক। এতিয়া -1/15 +1/30 আছে, গতিকে 15 আৰু 30ৰ এলচিএম আমি জানো, লসাগু কিমান, লসাগু হয় 30, লসাগু 30 হয়, গতিকে 15ৰে 30ক হৰণ কৰা, দুবাৰ যাব, 2টো 1ৰ লগত পূৰণ কৰি দিওঁ, 2×2, আগত যিহেতু মাইনাছ চিন আছে, গতিকে আগত এইটো মাইনাছ হ'ব, এইটো প্লাছ চিন আছে, প্লাছ দিম আমি, 30ৰে 30ক এবাৰ যায়, 1টো 1ৰ লগত পূৰণ কৰক, 1 হ'ল, সমান কিমান হ'ল, -1/30, মানে -1/30 কিহৰ মান পালোঁ, 1/ভিৰ মান পালোঁ, -1/30, গতিকে ভি কৰিলে কিমান হ'ব, ভি কৰিলোঁ -30 হ'ব, আমাৰ এনচাৰ 80 হ'ব। অৰ্থাৎ প্ৰতিবিম্ব কোনফালে গঠন হ'ব, মই ইতিমধ্যে আগতে কৈছিলোঁ যে প্ৰতিবিম্ব
ভাস্কেন্দ্ৰ গঠন হ'ব, অৰ্থাৎ প্ৰতিবিম্ব দাপোণৰ সন্মুখত গঠন হ'ব। আমি তলত লিখিব লাগিব প্ৰতিবিম্ব, প্ৰতিবিম্ব ক'ত গঠন হ'ব লাগিব, মই প্ৰতিবিম্ব ক'ত গঠন হ'ব এই বাক্যৰে লিখিব লাগিব। প্ৰতিবিম্ব দাপোণৰ সন্মুখত 30 চেণ্টিমিটাৰ দূৰত গঠন হ'ব। ই কি হ'ব, যিহেতু ভি নিগেটিভত ওলাল, সি নিগেটিভ ওলাল, প্ৰতিবিম্ব সত ওলোটা, এই কথাখিনি আমি লিখিব লাগিব। গতিকে এইবাৰ আমি আন এটা অংক কৰিবৰ কাৰণে এইবাৰ 2 নম্বৰ অংকটো ওলাই আহিছোঁ। 2 নম্বৰ অংকটো হৈছে 20 চেণ্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ অৱতল দাপোণৰ পৰা 10 চেণ্টিমিটাৰ আঁতৰত ৰখা লক্ষ্য বস্তুৰ প্ৰতিবিম্বৰ অৱস্থানৰ প্ৰকৃতি নিৰ্ণয় কৰা। আমি এখন দাপোণ এখন আঁকিলোঁ, এনেকৈ অৱতল দাপোণ এখন আঁকিলোঁ, এইটো হ'ল পি, এইটো চি, মই ধৰিছোঁহে একজেক্টলি নহ'ব পাৰে, এফ, এফ কিমান দিয়া আছে এতিয়া 20 চেণ্টিমিটাৰ ফ'কাছ, অৰ্থাৎ এই এই ডিষ্টেঞ্চখিনি দিয়া আছে 20 চেণ্টিমিটাৰ দিয়া আছে। আৰু 10 চেণ্টিমিটাৰ দাপোণৰ পৰা 10 চেণ্টিমিটাৰ মানে কি হ'ব, ইয়াৰ আধাত ৰাখিছে, অৰ্থাৎ ফ'কাছৰ ভিতৰত ৰাখিছে লক্ষ্য বস্তুটো, এনেকৈ ফ'কাছৰ ভিতৰত ৰাখিছে। গতিকে আমি এটা কথা জানো, যেতিয়া ডায়েগ্ৰামবিলাক চাইছিলোঁ আমি ক্লাছ টেনত, তেতিয়া আমি গম পাইছোঁ যে যেতিয়া লক্ষ্য বস্তুটো ফ'কাছ আৰু মেৰুৰ মাজত ৰখা হয় তেতিয়া প্ৰতিবিম্ব পিছফালে গঠন হয়, পিছফালে গঠন হয় আৰু অসৎ প্ৰতিবিম্ব গঠন হয়। যিহেতু ই পিছফালে প্ৰতিবিম্ব এনেধৰণে গঠন কৰিব, পিছফালে গঠন কৰিব, ই থিয় প্ৰতিবিম্ব গঠন কৰিব, অসৎ প্ৰতিবিম্ব গঠন কৰিব, গতিকে ভিৰ মান কি হ'ব, ভিৰ মান পজিটিভত ওলাব, ভি পজিটিভত ওলাব, কাৰণ এই মূলবিন্দুৰ পৰা সোঁফালে যিহেতু থাকিব সেইকাৰণে ভিৰ মান পজিটিভত ওলাব। এতিয়া অংকটো আমি এই মানটো পজিটিভত ওলাই নে নোলায় আমি চাওঁ। একেধৰণে আমি প্ৰথমতে ডাটা কালেকশ্যন কৰিম, প্ৰথমতে দিয়া আছে ফ'কাছ এফ ইকুৱেল টু -20 চেণ্টিমিটাৰ, আমি জানো 20 চেণ্টিমিটাৰ হ'বই, -20 চেণ্টিমিটাৰ হ'বই, কিয় মাইনাছ হ'ব, যিহেতু অৱতল দাপোণ, অৱতল দাপোণৰ ফ'কাছ এডাল সদায় নিগেটিভত লিখিব লাগে, ইউ অলৱেজ নিগেটিভ, ইউৰ আগত সদায় নিগেটিভ দিব লাগিব, চেণ্টিমিটাৰ দিব লাগিব এইটো, গতিকে আমি কিহৰ মান উলিয়াম এতিয়া, 1/v + 1/u = 1/f, ইয়াৰ পৰা 1/v ৰাখিলোঁ এইফালে, কি হ'ব 1/f - 1/u, 1/f মান কিমান পালোঁ আমি -20, -1/u মান কিমান পালোঁ -10, কিমান হ'ব 1/-1/20 +1/10, কিয় প্লাছ হ'ল, এইটো মাইনাছ, এইটো মাইনাছ, লগ লগাই এই দুটা প্লাছ হ'ল। এতিয়া এইখিনি মই মচি দিলোঁ, এই অংকখিনি মই ওপৰত কৰিম, এতিয়া এইটো মাইনাছ চিন আছে মনত ৰাখিবা, সমান চিনটো অকণমান মই আঁতৰত দিলোঁ, 20 আৰু 10ৰ লসাগু 20ই পালোঁ আমি, 20ক এবাৰ যাব, 1টো 1ৰ লগত পূৰণ, 1 গুণ 1, আগত মাইনাছ চিন আছে, তাৰপিছত 10ৰে 20ক 2বাৰ যাব, 2টো 1ৰ লগত পূৰণ, 2 1 গুণ 2 সমান কিমান পালোঁ 1/20, অৰ্থাৎ 1/20 আমি কিহৰ মান পালোঁ, 1/v মান পালোঁ, এইটো 1/v মান পালোঁ, 1/20, অৰ্থাৎ ভি কিন্তু কিমান হ'ব 20 হ'ব। মই আগতে কৈছিলোঁ ভি মান আমি পজিটিভত পাম, গতিকে ভি মান পজিটিভত পালোঁ, এতিয়া কি লিখিব লাগিব, প্ৰতিবিম্ব দাপোণৰ পিছফালে গঠন হ'ব, পিছফালে গঠন হ'ব, আৰু কি হ'ব, ই অসৎ আৰু থিয় হ'ব। গতিকে এই দুটা অংকই দিলোঁ, ইয়াৰ পিছত আমি আৰু অংক কৰিবৰ কাৰণে চেষ্টা কৰিম, আশা ৰাখিছোঁ তোমালোকে ইয়াৰ পৰা উপকৃত।